हेलो बंधुসকল মোৰ নাম ৰেকিব আফ্ৰেডি আমাৰ ইউটিউব চেনেল আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছো তো বন্ধুসকল আজি আমি শিকিব ওলাইছো অসম পুলিচৰ এবি আৰু ইউবি জি 14খন ডিস্ট্ৰিক্টৰ এডমিট কাৰ্ড আজিৰ পৰা দিয়া আৰম্ভ কৰিব সেইখন আমি কেনে ধৰণে ডাউনলোড কৰিব লাগে মই স্টেপ বাই স্টেপ শিকাবলৈ চেষ্টা কৰিম যদি এতিয়ালৈকে আপোনালোকে আমাৰ ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিব আৰু সাইডতে যেটো বেল আইকন আহিব সেইটো প্ৰেছ কৰিব এনে ধৰণে ভিডিও যেতিয়া আপলোড কৰিম তাৰ নটিফিকেশন পাই যাব সো বন্ধুসকল আমি এডমিট কাৰ্ডখন ডাউনলোড কৰাৰ আগতে কোন ডিস্ট্ৰিক্টৰ এডমিট কাৰ্ড আজিৰ পৰা এডমিট কাৰ্ড ডাউনলোড হ'ব সেইটো আমি চাই লওঁ তো বন্ধুসকল আপোনালোকৰ সুবিধাৰ্থে এটা মই ৱেবছাইট বনাইছোঁ যিটো ৱেবছাইটত আপোনালোকে অতি সহজত অতি সোনকালে আপোনালোকে যিকোনো চাকৰি খবৰ ইয়াতে আপোনালোকে পাই যাব আপোনালোকে এইটো ৱেবছাইট আপোনালোকে গুগলত খালি সাৰ্চ কৰিব লাগিব defensecareer.in একদম সহজ হয় এই ৱেবছাইটটোৰ দ্বাৰা আপোনালোকে সকলো ধৰণৰ চাকৰি ইয়াতে আপোনালোকে খবৰবোৰ পাই যাব সো যেহেতু ইউটিউবত ভিডিও সকলোৰে চোৱা ধৈৰ্য নাথাকে সো ইয়াত যদি আপোনালোকে চাই ইয়াত সকলো ধৰণৰ পোষ্ট ইয়াত আপলোড কৰা হয় প্ৰত্যেক দিনা ইয়াত আপডেট হয় আপোনালোকে ইয়াত ভিজিট কৰি থাকিব মানে চাই থাকিলে সকলো যিবোৰ চাকৰি নোলাক আপোনালোকে ইয়াত ডিফেন্স ৰিলেটিভ হওক বা অসম গভৰ্ণমেণ্টৰ চাকৰি হওক সকলো খবৰ আপোনালোকে ইয়াতে পাই যাব ঠিক আছে সো ইয়াত আপোনালোকে আৰু এটা সহজত চাব পাৰিব যদি আপুনি ভালকৈ পোষ্টবোৰ যেহেতু আমি আপলোড কৰি থাকিম ডেইলি সো হয়তো পিছতললৈ গৈ থাকিব আৰু নেপাব পাৰে সো আপুনি ইয়াত মেনুত যদি ক্লিক কৰে এনে ধৰণে আহি যাব অল গভৰ্ণমেণ্ট জব অল ডিফেন্স জব আসাম গভৰ্ণমেণ্ট জব চেন্ট্ৰেল গভৰ্ণমেণ্ট জব এডমিট কাৰ্ড পুলিচ জব সকলোবোৰ ইয়াতে আপোনালোকে ক্লিক কৰিলে তাৰ যেটো পোষ্টটো আহি যাব সো আজি আমি এবিইউবি যেটো হেটো এবিইউবি যেটো এডমিট কাৰ্ড তাত চাই লওঁ ইয়াত আপোনালোকে চাওক অসম পুলিচৰ এবিইউবি 14খন ডিস্ট্ৰিক্টৰ 6662টা পোষ্ট আছে তাৰ বাবে পিইটি পিএসটি অনুষ্ঠিত হ'ব 6662টা এবি ডিমাণ্ড পোষ্ট আছিল ইউবি ডিমাণ্ড পোষ্ট আছিল তাৰ বাবে আকৌ কোনখন ডিস্ট্ৰিক্টত কিমান পোষ্ট আছে বিশ্বনাথ ডিস্ট্ৰিক্টৰ এডমিট ডাউনলোড হ'ব যেহেতু আজি বিশ্বনাথ ডিস্ট্ৰিক্ট চৰাইদেউ চিৰাং দৰং ধেমাজি গোৱালপাৰা হোজাই কাৰ্বি আলং কৰিমগঞ্জ মৰিগাঁও শোণিতপুৰ সাউথ চলমাৰা তিনিচুকীয়া ওদালগুৰি সো আজি এই কেইখন ডিস্ট্ৰিক্টৰ এডমিট কাৰ্ড ডাউনলোড হ'ব আৰু ইয়াত লাষ্ট ডেটটো কেতিয়া চাই লওক ইয়াত আৰু এডমিট কাৰ্ড যেটো ডাউনলোড কৰাৰ লিংক এইটো হৈছে আৰু যদি আপুনি এডমিট কাৰ্ড একেবাৰে ডাউনলোড কৰিব নাজানে এইটো আপোনালোকে যেটো ভিডিওটো এই ভিডিওটো ইউটিউবত আপোনালোকে ইয়াত ক্লিক কৰিলে ইউটিউব পাই যাব সো ইয়াৰ দ্বাৰা আপোনালোকে এডমিট কাৰ্ড ডাউনলোড কৰিব সো আমি এডমিট কাৰ্ড ডাউনলোড কৰি আহি যাওক সো প্ৰথমতে আপোনালোকে মোৰ ভিডিওটোৰ ডেসক্ৰিপচনত এডমিট কাৰ্ড ডাউনলোড বুলি যেটো লিংক দিম সেই লিংকটোত আপোনালোকে যদি ক্লিক কৰে এনে ধৰণে এটা পেজ ওপেন হ'ব এই পেজটো ওপেন হোৱাৰ পিছত আপোনালোকৰ এনে ধৰণে আহিব এনে ধৰণে অহাৰ পিছত আপোনালোকে ইয়াত কি দেখাছে চাওক আপোনালোকৰ তিনটা মাধ্যমৰ দ্বাৰা আপোনাৰ নিজৰ এডমিট কাৰ্ডখন ডাউনলোড কৰিব পাৰিব প্ৰথমটো হৈছে আপোনাৰ নিজৰ ফোন নম্বৰ যেটো আছে আপুনি এপ্লাই কৰোতে যেটো ফোন নম্বৰ দিয়া আছিল সেই ফোন নম্বৰটো দি আপুনি ডাউনলোড কৰিব পাৰিব সেকেন্ড আপোনাৰ যেটো ইমেইল আইডি সেই ইমেইল আইডিটো দিও আপুনি আপোনাৰ নিজৰ এডমিট কাৰ্ডখন ডাউনলোড কৰিব পাৰিব থাৰ্ড আপোনাৰ যে এপ্লিকেশনছ আইডি মানে আপোনাৰ যেটো এপ্লাই কৰা কাগজখনতে লিখা আছে এপ্লিকেশনছ আইডি বুলি সেই আইডিটো মাৰি হলেও আপুনি এডমিট কাৰ্ডখন ডাউনলোড কৰিব পাৰিব হেতু মৰাৰ পিছত কি কৰিব লাগে মই দেখাই দিম তাৰ আগতে কেতিয়া অলপ আৰু বস্তু আছে ইনষ্ট্ৰাকচন খিনি চাই লওক সো যদিহে আপোনালোকে এডমিট কাৰ্ড সাধাৰণ ডাউনলোড কৰাৰ ক্ষেত্ৰত কিবা প্ৰবলেমৰ সৃষ্টি হয় ধৰক আপোনাৰ কিবা মোবাইল নম্বৰ নাইকিয়া হল কিবা প্ৰবলেম যিকোনো প্ৰবলেমে নহওক আপোনালোকৰ যদি আপোনালোকৰ প্ৰবলেম কিবা সৃষ্টি হয় তেন্তে হলে তেওঁলোকে অফিচিয়েলৰ ফালৰ পৰা কিছুমান নম্বৰ দি দিছে যে আপোনালোকৰ সহায়ৰ বাবে ইয়াত আপোনালোকে চাব পাৰিব প্ৰায় দুটা নম্বৰ ইয়াত দিয়া আছে এই দুটা নম্বৰৰ তলতে এই দুটা নম্বৰ আপুনি যদি কল কৰি পেলাই তেওঁলোকক কয় যে মোৰ এনেকুৱা অসুবিধা হৈছে মই হেবে মই নিজৰ এডমিট কাৰ্ডখন ডাউনলোড কৰিব পৰা নাই সো আপোনালোকে মোক ডাউনলোড কৰি দিয়ক তেওঁলোকে এই পুলিচৰ ডাইৰেক্ট অফিচিয়েল নম্বৰ হয় তেওঁলোকে আপোনালোকক ডাউনলোড কৰা সহায় কৰি দিব ঠিক আছে আৰু ইমেইল আইডি এটা আছে আপুনি ইমেইলতো সহায় কৰি বিচাৰিব পাৰে সো আজি আমি এইখন এডমিট কাৰ্ড ডাউনলোড কৰাৰ প্ৰসেসিংটো শিকি লওঁ প্ৰথমতে আপোনালোকে যিকোনো এটা ডাউনলোড কৰক মই যেটো এপ্লিকেশন আইডিটো প্ৰথমতে ইয়াত ভৰাই লওঁ সো প্ৰথমে আমি ইয়াত যেটো এপ্লিকেশনছ নম্বৰ হয় এই নম্বৰটো ইয়াত ভৰাই ললো তাৰপিছত ইয়াত লগইনটোত আপোনাৰ যেটো লিখা আছে সেই লগইনটোত ক্লিক কৰি দিছো ক্লিক কৰি দিয়াৰ পিছত কি দেখায় আপোনালোকে নিজে চাই লওক লাইভ সো যদিহে আপোনালোকে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিব অসম পুলিচৰ ৰিলেটিভ সকল ধৰণৰ ভিডিও আমাৰ ইউটিউব চেনেলত আপলোড হৈ থাকিব প্ৰত্যেক দিনে তাৰ পিছত ইয়াত আপোনালোকৰ যেটো ডেট অফ বাৰ্থ হয় এই ডেট অফ বাৰ্থটো ইয়াত ভৰাব লাগিব সো মই ভৰাই দিছো সো ইয়াত আপোনালোকৰ মই ডেট অফ বাৰ্থটো সাবমিট কৰি দিলো ডেট অফ বাৰ্থটো সাবমিট কৰোতে প্ৰথমতে আপোনালোকৰ ইয়াৰটো কৰিব তাৰ পিছত মাহটো কৰিব তাৰ পিছত ডেটো কৰিব তাৰ পিছত এপ্লাই বুলি এটা অপচন আহিব সেইটো কৰি দিয়াৰ পিছত এনে ধৰণে আহিব তাৰ পিছত ইয়াত সাবমিট বুলি যেটো অপচন লিখা আছে এই সাবমিটত আমি ক্লিক কৰিম ক্লিক কৰাৰ পিছতে মই লাইভ দেখাইছো যেহেতু এনে ধৰণে আহিছে ইয়াত কোৱা হৈছে যে পৰৱৰ্তী যোগাযোগৰ বাবে অনুগ্ৰহ কৰি নিজৰ সক্ৰিয় মোবাইল নম্বৰটো সন্নিবিষ্ট কৰক কাৰণ যি বহুতো লৰাছলি হয়তো মোবাইল নম্বৰটো চেঞ্জ হৈ গৈছে বা সলনি হৈ গৈছে সো আপোনালোকৰ যেটো পৰৱৰ্তী মোবাইল নম্বৰ সেই মোবাইল নম্বৰটো ইয়াত আপোনালোকে সাবমিট কৰিব দিছে সো মই ইয়াত মোবাইল নম্বৰটো সাবমিট কৰি লওঁ ফটাফট সো মই মোবাইল নম্বৰটো ইয়াত সাবমিট কৰিলো সাবমিট কৰাৰ পিছতে তলত যেটো সাবমিট বুলি অপচন লিখা আছে সব সাবমিটত আমি ক্লিক কৰিব লাগিব ক্লিক কৰাৰ পিছতে কি আহে ইয়াত এনে ধৰণে আহি যাব এজনী ছোৱালী মই এডমিট কাৰ্ডখন বৰ্তমান ডাউনলোড কৰিছো
সো এনে ধৰণে আপোনালোকে আহিব দেখা পাব অলপ তললৈ আহিব ইয়াত লিখা আছে যে প্ৰচিড বুলি এটা অপচন আহিব ইয়াত প্ৰচিড বুলি সো আপোনালোকৰ প্ৰচিডত ক্লিক কৰিব মই নগাঁও ডিস্ট্ৰিক্টৰ ছোৱালী এজনী বাৰ ডাউনলোড কৰি আপোনালোকক দেখাইছো এক্সাম্পল থৰূপে তাৰপিছত ইয়াত ফাইনেল যেটো সাবমিশন লিখা আছে ফাইনেল সাবমিশন আপুনি ক্লিক কৰিব লাগিব ঠিক আছে সো আমি ফাইনেল সাবমিশনত ক্লিক কৰিছো যেহেতু মই আপোনালোকক লাইভ দেখাই আছো সো সেইভাবে হয়তো অকমান লেট হ'ব পাৰে কাৰণ বহুত লৰা ছোৱালী এতিয়া বৰ্তমান এডমিট কাৰ্ড ডাউনলোড কৰা প্ৰসেসিং আৰম্ভ কৰি দিছে সো ইয়াত এনেকৈ দেখাব ইয়াত দেখা আছে প্ৰৱেশ পত্ৰ জেনেৰেট প্ৰক্ৰিয়া সক্ৰিয় চলি আছে অনুগ্ৰহ কৰি খন্তেক সময় অপেক্ষা কৰক অকমান ৰ'ব দিছে মানে প্ৰায় 112-13 সেকেন্ড মান অকমান ৰ'ব দিছে যে আপোনালোকৰ এডমিট কাৰ্ডখন যেহেতু জেনেৰেট হৈ আছে সো আপোনালোকৰ লগতে এনেকৈ পাই যাব সো মই আপোনালোকক চেষ্টা কৰিম অসম পুলিচৰ বিষয়ে সকলো ভিডিও আপোনালোকক আপডেট কৰিবলৈ প্ৰত্যেক দিনাই সো যদিহে আপোনালোকে এতিয়াও চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখা নাই কৰি ৰাখিব সো আমাৰ এডমিট কাৰ্ডৰ যেটো এডমিট কাৰ্ড ওকে ডাউনলোডৰ মানে জেনেৰেট হৈ গ'ল মোৰ নাম মানে ছোৱালীজনীৰ নামৰ এডমিট কাৰ্ডখন ডাউনলোড হৈ গ'ল সো ইয়াত আপোনালোকৰ ডাউনলোড বুলি এটা অপচন আহিব দেখিয়া আছে সো ইয়াত আপোনালোকে ক্লিক কৰি দিব ঠিক আছে ক্লিক কৰাৰ পিছতে ডাউনলোড হোৱা ষ্টাৰ্টিং হৈ যাব সো এডমিট কাৰ্ডখন ডাউনলোড হোৱা ষ্টাৰ্ট হৈ গ'ল এখন এডমিট কাৰ্ড আপোনালোকে চাব পাৰিব এখন আপোনালোকে চাওক এডমিট কাৰ্ড ডাউনলোড হৈ গৈছে আপোনালোকে নিজে চাই লওক আপোনালোকে হয়তো বহুতো ল'ৰা ছোৱালী এনেকো আছে যেহেতু তেওঁলোকে মিছা বুলিও ক'ব পাৰে সো ইয়াত চাওক আপোনালোকে এনেকৈ এইখিনি জেগাত চাব আপোনালোকৰ যেটো ইন্টাৰভিউ ডেট দিয়া আছে ইয়াত চাওক আপোনাৰ সেপ্টেম্বৰ মাহৰ 24 তাৰিখত ইয়াত আপুনি ছোৱালীজনী মানে ৰেলি আছে ইন্টাৰভিউ আছে সেপ্টেম্বৰ মাহৰ 24 তাৰিখৰ পৰা তেওঁ ছোৱালীজনী ইন্টাৰভিউ আছে আৰু তেওঁ ইন্টাৰভিউ ৰিপৰ্টিং টাইম মানে যাব পাবগৈ লাগিব তা 7টা বজা ৰাতিপুৱা 7টা বজাত তেওঁ পাবগৈ লাগিব আৰু তাৰ যি ইন্টাৰভিউ প্লিজ জেগাখিনি নাম হৈছে আসাম পুলিচ গ্ৰাউণ্ড নগাঁও ডিস্ট্ৰিক্ট নগাঁও মানে নগাঁও পুলিচ ৰিজাৰ্ভত হয়তো তেওঁ ছোৱালীজনী ইন্টাৰভিউ হ'ব ঠিক আছে সো নগাঁও ডিস্ট্ৰিক্টৰ এইটোৱে গম পোৱা গ'ল যে নগাঁও ডিস্ট্ৰিক্টৰ ল'ৰা ছোৱালী ইন্টাৰভিউ পুলিচ ৰিজাৰ্ভত ইন্টাৰভিউটো হ'ব ঠিক আছে সো মই আপোনালোকক প্ৰসেসিং সকলোখিনি বুজাই দিলো সো আপোনালোকে এই ভিডিওটো চোৱাৰ পিছতে নিজে ডাউনলোড কৰিব পাৰিব এই ইয়াৰ পিডিএফটো ডাউনলোড কৰিব হলে আপুনি এইখিনিটো ডাউনলোড কৰিব পাৰে ইয়াত যেটো প্লাস অপচন আছে ইয়াত যদি আপোনালোকে এনেকৈ ক্লিক কৰি দিয়ে ক্লিক কৰাৰ লগে লগে অটোমেটিকলি এনেকৈ আহিব তাৰ পিছত আপোনালোকে সেভ কৰি দিব আপোনালোকৰ পিডিএফটো আপোনালোকৰ ডাউনলোড হৈ যাব ঠিক আছে গুগল ড্ৰাইভত ডাউনলোড হৈ যাব সো যদিহে আপোনালোকে এডমিট কাৰ্ড ডাউনলোড কৰাৰ ক্ষেত্ৰত কিবা অসুবিধা পৰিস্থিতি হয় বা কিবা আপোনাৰ কিবা পৰিস্থিতি হয় মোক আপোনালোকে কমেন্ট কৰি জনাব নিশ্চয় হেল্প কৰিব চেষ্টা কৰিম ভিডিও চোৱাৰ বাবে ধন্যবাদ জয় হিন্দ